নমস্কাৰ, মোৰ নাম নিয়কনা দাস। আজি মই এটা কথাই ক'ব খুজিছোঁ আপোনালোকক। চীন দেশ ইটালী এতিয়া ভাৰততো আহি পাইছে। কৰোণা ভাইৰাছ বহুত হেৰি কৰি তুলিছে আমাক, আৰু এতিয়া চলি আছে লকডাউন, আৰু বহুত বহুত মানুহ মৰিছে কৰোণা ভাইৰাছৰ বাবে। আৰু চীন দেশতকৈও ইটালীত বেছি মানুহ মৰিছে, আৰু তাৰ কাৰণে আমি সজাগ সতৰ্ক হৈ থাকিব লাগিব। আৰু লকডাউন যে দিছে তাৰে আপোনালোকে ঘৰৰ ভিতৰত সোমাই থাকিব। আৰু নিয়মকেইটা হ'ল যেনে আপুনি ঘৰৰ ভিতৰত সোমাই থাকিব লকডাউনৰ মাজত, আপোনালোকে ঘৰৰ বাহিৰ নোলাব। আৰু আপোনালোকে হেণ্ড ৱাশ বা চাবোন বা চেনিটাইজাৰ আপোনালোকে এনিটাইম ইউজ কৰি থাকিব, হাতখন ধুই থাকিব। আৰু আপোনালোকে গৰম পানী খাই থাকিব, ডিঙিত লগাকৈ গৰম পানী। আৰু আপোনালোকৰ যেতিয়া হাঁচি আহিব, আপোনালোকে হাঁচি এনেকৈ এইখিনিত লগাই মাৰিব, নাকটো নহ'বা কাপোৰখনলৈ হাঁচি এনেকৈ মাৰিব। আৰু এই লকডাউনত আপোনালোকে নিয়ম ভংগ নকৰিব, কাৰণ আমি ইটালী আৰু চীন দেশৰ নিচিনা আমাৰ ভাৰতখন হ'ব দিব নোৱাৰোঁ। আৰু সেইকাৰণে আমি লকডাউন মানি চলিব লাগে। আৰু লকডাউনটো এইকাৰণে দিছে, তাৰে কাৰণটো হৈছে যে এই কৰোণা ভাইৰাছটো হৈছে এডাল চেইন, আৰু আমি যদি এই লকডাউনটো মানি চলোঁ, এই লকডাউনটো মানি চলিলে চেইনডাল ভাঙি যাব, ছিঙি যাব, অৰ্থাৎ কৰোণা ভাইৰাছটো নোহোৱা হ'ব। এইটো কথাই আপোনালোকক ক'ব ওলাইছোঁ। নমস্কাৰ।